নমস্কাৰ বন্ধুসকল, আজি আকৌ আহিলোঁ। সদায় আহি আছোঁ, আচলতে সদায় আহি আছোঁ, যিহেতু মই বিশেষকৈ কিতাপৰ ওপৰত এইকেইদিন কাম কৰি আছোঁ। বিভিন্ন ধৰণৰ কিতাপৰ কথা কৈ আছোঁ, নহয় বিভিন্ন ধৰণৰ কিতাপৰ কথা কৈ থাকোঁতে আজি মই আৰু এখন কিতাপ, নিশ্চয় আপোনালোকে ভাবিছে যে সি আকৌ কিতাপ এখনে লৈ আহিব, আৰু কিতাপ এখনে লৈ আহিছোঁ। কিন্তু তাৰ আগতে কওঁ, যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো শেষলৈকে চাব। আজি অকণ সৰু ল'ৰাৰ কথা কওঁ, আজি অকণ সৰু ল'ৰাৰ কাৰণে এটা ভিডিঅ' কৰিছোঁ, অকণ শিশুসকলৰ কাৰণে। শিশুসকলৰ কাৰণে কৰিছোঁ মানে কি, অভিনয় কলাই শিশুসকলক বহু কথা শিকাবলৈ সুবিধা আছে অভিনয় কলাৰ মাজেদি, আৰু অভিনয় কলাৰ মাজেদি আচলতে সৃজনীমূলক চিন্তাবিলাক বা আংগিক যিবিলাক কথা আহে বা অন্যান্য উচ্চাৰণৰ পৰা আদি কৰি অভিনয় কলাই বহুত বহুত শিক্ষাই অপকৃত সহবিদ্যাত্মিক লগতে বিদ্যাত্মিক বহু শিক্ষা কিন্তু অভিনয় কলাই দিয়ে। আৰু এই অভিনয় কলাৰ যিদৰে পাঠ্যপুথিবিলাক আমি প্ৰায় পাওঁ যে কিছুমান নাটকীয় ধাৰাত কিছুমান আমাৰ পাঠ আছে, নাটকৰ খণ্ড হিচাপে কিছুমান পাঠ আছে শিশুসকলৰ, যিবিলাক আমাৰ বিশেষকৈ উচ্চ প্ৰাথমিকৰ যিসকল শিশু তেওঁলোকৰ যিবিলাক পাঠ্যপুথি তাত মই ভাবিলোঁ যে তেনেধৰণৰ নাটকবিলাক শিশুসকলে কৰিবলৈ আৰম্ভ কৰিব লাগে। আৰু আজিকালি প্ৰায় অভিভাৱকসকলকে দেখোঁ যে নাটক, মঞ্চ, সংগীত, গীত এইবিলাকৰ প্ৰতি নিজ নিজ সন্তানক আকৃষ্ট কৰিবৰ কাৰণে বিভিন্ন বিদ্যালয় বা বিভিন্ন সংগীত বিদ্যালয়লৈ লৈ যোৱা দেখোঁ। আৰু মই সেইকাৰণে ভাবিলোঁ যে মোৰ ওচৰৰ হাতত এখন কিতাপ পৰিছে আজি, আহি কিতাপখন অকণমান শিশুসকলৰ কিতাপ, আৰু সেইকাৰণে মই কিতাপখন আপোনালোকৰ মাজত পৰিচয় কৰাই দিব বিচাৰিছোঁ। কিতাপখন লিখিছে মোৰো নাট্য জগতৰ এজন গুৰু, মই যাৰ পৰা অভিনয় শিকিছোঁ, মোৰ গুৰু, মোৰ স্কুলীয়া জীৱনৰ পৰা তেখেত মোতকৈ জ্যেষ্ঠ আছিলে স্কুলতো, আৰু তেখেতকে আমি গুৰু মানি লৈ বহু নাটক মই তেখেতৰ তলত কৰিছোঁ আচলতে। আৰু তেনেকুৱা তেখেত হ'ল নাজিৰাৰ ধীৰু ভূঞা, ধীৰেণ ভূঞা বুলি কয়, ধীৰু ভূঞা। আৰু ধীৰু ভূঞাৰ এখন নাটকৰ সংকলন, যি হ'ল শিশুসকলৰ কাৰণে, নাটকৰ সংকলনখনত মই এইখন দেখাই দিছোঁ। এই সংকলনখনৰ নাম হৈছে শৈশৱ আৰু কেইটামান প্ৰশ্নবোধক, শৈশৱ আৰু কেইটামান প্ৰশ্নবোধক। এই নাটকখন, তিনিখন নাটক আছে সংকলনটোত, এই সংকলনটোত তিনিখন নাটক আছে, সেই বিষয়ে মই নিশ্চয় আলোচনা কৰিম। কিন্তু নাটক সদায় কি হয়, আচলতে এখন গ্ৰন্থ যেতিয়া পাওঁ, মই যদি গ্ৰন্থৰ যিগৰাকী লেখক বা এই নাটকৰ যিগৰাকী নাট্যকাৰ তেখেতৰ লগত যদি অকণমান কথা পাতি দিব পাৰোঁ, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো ভাল লাগিব চাই, আৰু সমান্তৰালভাৱে তেখেতৰ লগতো আপোনালোকৰ পৰিচয় হ'ব। মই গ্ৰন্থখন মোক দিছিলে নাজিৰা গ্ৰন্থ মহোৎসৱত, নাজিৰা গ্ৰন্থ মহোৎসৱ চলি আছে আৰু নাজিৰা গ্ৰন্থ মহোৎসৱত মোক এই নাটকখন দিছিলে। আৰু বলক আকৌ আমি সোমাই যাওঁ গ্ৰন্থ মহোৎসৱলৈ, আৰু তাতে আমি ধীৰু ভূঞাক লগ কৰোঁ, ধীৰু ভূঞাক লগ কৰোঁ, আৰু তেখেতে নাটকখনৰ লিখাৰ কি উদ্দেশ্য, নাটকখন কিনো, এই বিষয়ে আমি অকণমান, এই নাট্য সংকলনৰ বিষয়ে অকণমান জানিবলৈ চেষ্টা কৰোঁ। বলক আমি অকণমান নাজিৰা গ্ৰন্থ মহোৎসৱলৈ যাওঁ। বন্ধুসকল, যিখন শিশু নাট সংকলনৰ কথা মই কৈ আছোঁ, শৈশৱ আৰু কেইটামান প্ৰশ্নবোধক, এই নাট সংকলনৰ নাট্যকাৰ এয়া ধীৰু ভূঞা। আৰু মই ক'ব লাগিব যে মোৰ নাট্য অভিনয় বা সংলাপ নিক্ষেপণ আদিৰ গুৰু ধীৰুদা, মই যাক স্কুলৰ জীৱনৰ পৰা, বিদ্যালয়ৰ জীৱনৰ পৰা যিজন ব্যক্তিক গুৰু হিচাপে মানি আহিছোঁ, আৰু আজি সেইকাৰণে মই নিজৰ গুৰুৰ
এখন কিতাপ এখন নাট্য সংকলন মই আপোনালোকক পরিচয় কৰি দিওঁ দাদা মোক অকণমান এই নাটকখন নাটক কিতাপখনৰ বিষয়ে অকণমান ক'লে ইয়াত এই কিতাপখনত তিনিখন নাটক আছে একো নাট আৰু এই নাট তিনিখন আচলতে ৰাজ্যিক ভিত্তিক গুৱাহাটীৰ খানাপাৰাত যি বিজ্ঞান ভৱন আছে সেই বিজ্ঞান ভৱনত মই বিদ্যালয়ৰ পৰা 17, 18, 19 তিনি বছৰ এই তিনিখন নাটক লৈ তালে প্ৰতিযোগিতালৈ গৈছিলোঁ আৰু সেই প্ৰতিযোগিতাত এই নাটক তিনিখনে শ্ৰেষ্ঠ পাণ্ডুলিপিৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল আৰু মনতে ভাবিলোঁ যে বৰ্তমান সময়ত আমাৰ নাটকৰ যিটো অভাৱ আৰু যত্ন আৰু সংৰক্ষণৰ অভাৱতো কেতিয়াবা নাটকবিলাক হেৰাই যায় যিহেতু পুৰস্কাৰপ্ৰাপ্ত নাটক সেইকাৰণে নাটক তিনিখনৰ এটা সংকলন কৰি নাটক তিনিখন সংৰক্ষণ কৰাৰ এটা ব্যৱস্থা কৰিছোঁ আৰু সেইকাৰণে এই শৈশৱ আৰু কেইটামান প্ৰশ্নবোধক নাম দি মই নাটকৰ সংকলনটো ইয়াত তিনিখন নাটক আছে ইয়াত তিনিখন নাটক আছে বন্ধুসকল আৰু তিনিখন নাটকেই প্ৰতিযোগিতা বিজ্ঞানৰ প্ৰতিযোগিতা আছিলে নেকি বিজ্ঞান নাট্য বিজ্ঞান নাট পাণ্ডুলিপিৰ প্ৰতিযোগিতা হৈছে বিদ্যালয় ভিত্তিত আৰু তাত তিনি বছৰ একেৰাহে ধাৰাবাহিকভাৱে শ্ৰেষ্ঠ পাণ্ডুলিপিৰ পুৰস্কাৰ পাইছিলে আৰু এতিয়া শিশু নাট সংকলন খুব কম অসমত আৰু এই ধীৰু ভূঞাই এইটো এটা খুব ভাল প্ৰচেষ্টা কৰিছে আৰু নাটকৰ লগত শিশুক জড়িত কৰিব পৰাকৈ আৰু সমান্তৰালভাৱে এই নাটকত কিন্তু শিক্ষা সম্পূৰ্ণৰূপে জড়িত হৈ আছে ইয়াত শৈক্ষিক দিশটো সম্পূৰ্ণৰূপে ৰখা হৈছে আৰু সেই গোটেইখিনি লৈ ধীৰু ভূঞাই এই পুথিখন ৰচনা কৰিছে এই নাট্য সংকলনটো আৰু আশা কৰোঁ আপোনালোকে নাটকখন গ্ৰহণ কৰিব পিছৰ কথাখিনি মই নিশ্চয় আকৌ আপোনালোকৰ লগত আলোচনা কৰিম ধীৰু ভূঞাৰ লগত মই যিখিনি কথা পাতিলোঁ আপোনালোকে শুনিলে তেখেত ধীৰু ভূঞা আৰু ধীৰু ভূঞাই এই নাটকখনৰ বিষয়ে ক'লে যে তিনিটা তিনিখন নাটক আছে একাংকিকা নাটক শিশুসকলৰ আৰু সেই শিশুসকলৰ তিনিখন একাংকিকা নাটে সদৌ অসম ভিত্তিত যি বিজ্ঞান নাটক পাণ্ডুলিপি প্ৰতিযোগিতা হয় তাত প্ৰথম স্থান লাভ কৰিছে আৰু মই নাটককেইখনৰ কথা কৈ যাওঁ ইয়াত থকা নাটককেইখন হৈছে শৈশৱ আৰু কেইটামান প্ৰশ্নবোধক সপোনৰ ৰং সেউজীয়া ফুল ফুলক ৰ'দৰে ফুল এই তিনিখন নাটক আছে একাংকিকা শিশুসকলৰ আৰু এই গ্ৰন্থখন প্ৰকাশ কৰিছে তেখেতৰ মাতৃ পুণ্যলতা ভূঞা পুণ্যলতা ভূঞা এগৰাকী কৃতি শিক্ষয়িত্ৰী অৱসৰপ্ৰাপ্ত আৰু তেখেতে নাটকখন প্ৰকাশ কৰিছে আৰু ইয়াৰ মূল্য মাত্ৰ 60 টকা ইয়াৰ মূল্য মাত্ৰ 60 টকা আৰু এইখনৰ যিখন বেতুপাত এই বেতুপাতখন দেখিছে নহয় এই বেতুপাতখন অসমৰ এগৰাকী ভাল চিত্ৰশিল্পী আলি খাইদৰে এই বেতুপাতখন বনাইছে মই আলি খাইদৰৰ লগত আপোনালোকক চিনাকি কৰি দিম আলি খাইদৰৰ বহুত আচৰিত আচৰিত কিছুমান কলা তেওঁৰ হাতত আছে ছবি অঁকাৰ সেইখিনি মই নিশ্চয় ক'ম আৰু মই অনুৰোধ কৰিম যে আপোনালোকে কিতাপখন কিনক এই কিতাপখন কিনক আৰু শিশুসকলক শিশু নাটকৰ খুব কম পোৱা যায় শিশু নাটক খুব কমকৈ পোৱা যায় আৰু শিশু নাটক কমকৈ পোৱাৰ কাৰণে শিশুসকলক নাটক কৰাৰ ক্ষেত্ৰত ডাঙৰ মানুহৰ নাটকবিলাককে শিশুসকলক পূৰাবলগীয়া হয় কেতিয়াবা সেইকাৰণে এনেকৈ সৰু সৰু শিশু নাটক সংকলন আপোনালোকে ক্ৰয় কৰি এই নাটকসমূহ আপোনালোকে শিশুসকলক কৰাব পাৰিব সমান্তৰালভাৱে এই নাটককেইখনৰ গোটেইখন যিহেতু বিজ্ঞানভিত্তিক সেইকাৰণে শৈক্ষিক দিশটোৱে নাটক সংকলনকেইটাত সোমাই আছে তাত মই আগতেও কৈ গৈছোঁ আৰু এইখিনি কথাকে ক'লোঁ যে আৰু ধীৰু ভূঞাৰ বিষয়ে জানিবলৈ ক'লে ধীৰু ভূঞা এগৰাকী নাজিৰাৰ বিশিষ্ট নাট্যকৰ্মী অভিনেতা পৰিচালক নাট্যকাৰ আৰু এজন খুব সুন্দৰ কণ্ঠৰ অধিকাৰী আচলতে নাটকীয় কণ্ঠৰ এটা বলিষ্ঠ কণ্ঠৰ অধিকাৰী আৰু খুব সুন্দৰ এক আবৃত্তিকাৰ আৰু আমি নিজেই যিহেতু ধীৰু ভূঞাৰ তলত কাম কৰিছিলোঁ সেইকাৰণে আজি ধীৰুদাৰ এই কিতাপখন মই আপোনালোকৰ আগত প্ৰকাশ মানে
চিনাকি কৰি দিবলৈ পাই বা ধীৰুদাক মই আপোনালোকৰ সন্মুখত পৰিচয় কৰি দিবলৈ পাই মই সুখী হৈছোঁ। আৰু মানুহে যি ভাল কামেই কৰক, সেই ভাল কামৰ পিছত মই সদায় যাম। বিশেষকৈ কিতাপ পঢ়াৰ ক্ষেত্ৰত, কিতাপৰ ক্ষেত্ৰত এজন শিক্ষক হিচাপে মোৰ সেয়া দায়িত্ব বুলি ভাবোঁ যে সমাজখনক মই এই অধ্যয়নৰ প্ৰতি আগ্ৰহী কৰোঁ, কিতাপৰ প্ৰতি আগ্ৰহী কৰোঁ, সেয়া মোৰ এজন শিক্ষক হিচাপে দায়িত্ব বুলি মই অনুভৱ কৰোঁ। আৰু সেইকাৰণে মই ভিডিঅ'সমূহ কৰিছোঁ। মোৰ ভিডিঅ'সমূহ ইউটিউবত মোৰ ভিডিঅ' প্ৰচাৰ কৰি টকা কটাৰ মোৰ কোনো ইচ্ছা নাই। মই মাত্ৰ এটা মোৰ এটা সংগ্ৰাম, মোৰ এটা কৰিবলৈ যোৱা মন, এটা মন আছে এই কামবিলাক কৰি, যিবিলাক ইতিবাচক কাম, সেই ইতিবাচক কামবিলাক কৰিবলৈ মন যোৱাৰ কাৰণে মই এনেধৰণৰ ভিডিঅ'বিলাক বনাওঁ। আৰু পুনৰ আপোনালোকক অনুৰোধ কৰিছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ মই যিমান বহলকৈ মোৰ দৰ্শক পাম সিমান বহলকৈ মই কথাখিনি ক'ব পাৰিম। ছাবস্ক্ৰাইব কৰিব, আৰু যদি মোৰ ইয়াৰ প্ৰতি ক'বলগীয়া থাকে কোৱাখিনি ক'ব আপোনালোকে, আৰু লাইক কৰিব, ভিডিঅ'টো ভাল লাগিলে কাৰোবাৰ শ্বেয়াৰ কৰিব। মই পুনৰ আজি এটা নতুন ইতিবাচক চিন্তা সন্মুখত ৰাখি আপোনালোকৰ বিদায় লৈছোঁ। নমস্কাৰ।